Hello everyone, good morning. Apnalok sokoloke mor onnoiti video loi swagatam janaisu. Apnalke bhabise jake ratipoy kot goi asu. Asolte ajir pora amar manashapuja arambho. Ami goi asu tongla aru hodai rastat ami rokhar dore ajiu rokhi sahe kap khai lolo. Kintu botor tu iman beshi beya korise. Take bhabi asu borokhon dibo neki. আৰু গৈ থাকোতে ৰাস্তাত বৰখন পালোৱে নাজানো হঠাতে বতৰটো কিয় ইমান বেয়া কৰিলে আহি পালো মাত্ৰ ইমান বৰখন গুটে বৰখন আহি যাতে মুটু ধুম বুলি ভাবিছিলো পিছে নাই আৰু আজিটো বতৰ বেয়াই বাৰু চাও অহাকালি ৰাতি পুৱাই ধুব লাগিব নহলে এফালে আমাৰ মন্দিৰটো আৰু এফালে পূজা হ'ব আৰু ইয়াতে সুতালত তাৰ পাছত সেইফালে খোৱা লোৱাটো হ'ব এফালে এইবিলাক পেণ্ডেল দিছে দাদা এইবিলাক লাইট লগাই থৈ দিছে পুৰা দিৱালী নিচিনা আইতাক দেখিছে নাই টোপনিহে লাগিছে মোৰ এতিয়া আজিটো আনদিনাখনতকৈ সোনকালেই ওলাইছোঁ কিন্তু সদায় আৰু কিমান একেখিনিকে দেখুৱাম আৰু সেইকাৰণে আজি ঘৰত ভিডিঅ' নকৰিলোঁ একেবাৰে আহি ইয়াতে ভিডিঅ' কৰিছোঁ আৰু এয়া হৈছে ভঁৰাল ঘৰ আমাৰ পূজাৰ আটাইবোৰ প্ৰয়োজনীয় বস্তু ইয়াতে একলগ কৰি গোটাই থৈছোঁ আজিৰ কাৰ্যসূচী মানে আমাৰ মনসাপূজা পাতিব দুদিনীয়াকৈ বহুতে এদিনীয়াকৈও পাতে আৰু বহুতে দুদিনীয়াকৈ পাতে আজি হৈছে জগোৱা সন্ধিয়াৰ পৰা হ'ব আৰু উজাপালি উঠিব মানে উজাপালি আপোনাৰ পাৰিলেতো আগতে ৰাতিটোৱেই মানে উজাপালি উঠিছিলে এতিয়া ইমান ৰাতিটো নহ'লেও মানে 12টা এটালৈকে থাকিব আৰু অহাকালি হ'ব আমাৰ মেইন পূজা আৰু মনসাপূজা দুই ধৰণে কৰে এটা হৈছে ফুল পূজা এটা হৈছে বলি পূজা আৰু আমাৰ বলি পূজাই কৰি আহিছে আগৰ পৰাই গতিকে এইবাৰো আমাৰ বলি পূজাই কৰিব এতিয়া একো বিশেষ নাই ঘৰত তাতে বৰষুণটো গম পালেই আৰু কিমান বৰষুণ বাহিৰত গতিকে একেবাৰে মই যেতিয়া উজাপালি আহিব আবেলি মানে আহিব তেওঁলোক তেতিয়া আপোনালোকক লগ পাই আছোঁ তেতিয়া দেখুৱাম আৰু একেটা ভিডিঅ'তে এইবাৰ দুদিনীয়া পূজাখন একেটা ভিডিঅ'তে দেখুৱাম দুপৰীয়া সময়ত ইহঁতকেইজনীয়ে মোক লগ কৰিবলৈ আহিছিল চিনিটো পাইছি নুপুৰ ভাৰতী সেইখিনি সময়তো বতৰটো বহুত বেয়া আছিলে সিহঁতে অকণ সময় বহিলে আৰু এনেকৈ অকণমান বতৰটো ভাল কৰোঁতে সিহঁতে গ'লগৈ ফটো উঠিছিলোঁ তাকে আপোনালোকক দেখুৱালোঁ এয়া হৈছে আমাৰ সন্ধিয়াৰ পৰিৱেশ দেউ আহি পালে চাহ তাহ দিলোঁ আৰু এতিয়া আৰু অকণমান সময়ৰ পিছতে উজাপালি আহিব তেওঁলোক অহাৰ পাছত আপোনালোকক দেখুৱাম আৰু অকণমান আজি উজাপালি দেখুৱাম বহুদিনৰ মূৰত ময়ো চাম মানে বহুদিন হ'ল দেখাই নাই বিয়াৰ পৰাতো একেবাৰেই দেখা নাই বিয়াৰ আগতেও কেতিয়া চাইছিলোঁ মনত নাই গতিকে আপোনালোকে যোনে যোনে দেখা নাই তেওঁলোকক মই বাৰু তেওঁলোকৰ কাৰণে মই দেখুৱাই দিম
ওজাপালি আহি পালে আৰু আমাৰ ঘৰৰ সকলো একদম চিন্তাত পৰি গৈছে মানে বতৰটো ইতিয়াও ভাল কৰা নাই বৰষুণ বাহিৰত দিয়ে আছে আৰু ইতিয়া মা আৰু মই ওজাপালি তেওঁলোকক আৰু লগতে বহি থকা আটাইখিনি মানুহকে চাহ দি আছোঁ আৰু এইখিনি ভিডিঅ' বুটামণিয়ে কৰি দিছিলে এইকাৰণেহে দেখুৱাব পাৰিলোঁ কাৰণ মই নিজে ভিডিঅ' কৰিব একেবাৰেই সময় পোৱা নাই বহুত কিবা কিবি দেখুৱাম বুলি ক'লোঁ কিন্তু এতিয়ালৈকে একোৱে ভালদৰে দেখুৱাব পৰা নাই কাৰণ একদম বিজি মানে নিজৰ ঘৰত পূজা পাতিলেতো জানেই আৰু কিমান বিজি তেজপুৰত মোৰ মানুহ কম কাৰণে ইমান বেছি কাম নাথাকে কিন্তু ইয়াত মানুহো বেছি কামো বেছি গতিকে চবতে মানে লাগি দিব লগা হৈছে আৰু এতিয়া যাওঁ ৰাতিৰ খানাৰ কাৰণে আঞ্জা কাটিব তাৰ আগতে ভিডিঅ'টো কৰি ৰাখিছোঁ আৰু তাৰপাছত কি দেখুৱাব পাৰোঁ নাজানো আৰু অহাকালিলৈ চেষ্টা কৰিম আৰু অকণমান ভালদৰে দেখুৱাব পুতলা চাওঁ এইফালে চাই দিয়া খুৰী এইফালে চাই দিয়ক এবাৰ প্ৰথম ওজাপালি উঠাৰ পাছতে পূজা আৰম্ভ হ'ল দাদাই পূজা কৰিলে আৰু এতিয়া তেওঁলোকে শেষবাৰৰ বাবে এবাৰ ঢোল বজাব ওজাপালিয়ে শুনিবচোন দেই বৰ ভাল লাগে গুড মৰ্ণিং আৰু এতিয়া বাজিছে 5:30 গা পা ধুই মেলি আজৰি আমাৰ যোৱাকালি ৰাতি শুওঁতে 1 বাজিয়েই গ'ল অলপ সময়হে শুইছোঁ আৰু তাকো মানে সাৰ পায়েই আছোঁ গোটেই ৰাতি বৰষুণ দি আছে মানে ইমান বেয়া লাগিছে ইমান ভাল বতৰ পৰি আছিলে হঠাতেই ইমান মানে বৰষুণ এতিয়া আজি দিনটোতো আজিতো পূজা আছে মেইন পূজা গতিকে আজি কি কৰে আৰু বতৰে নাজানো এতিয়ালৈকে বৰষুণ দিয়ে আছে বাকী গোটেই পানী পানী হৈ গৈছে সেই আৰু উপায় নাই মানে কি কৰিম কি নকৰিম ৰাতিপুৱা আৰু উঠিলোঁ আমি খুৰী মই মা উঠি গা পা ধুই মেলি আমি কেইটা আজৰি বাকী এতিয়া ওজাপালি তেওঁলোকো উঠিছে এতিয়া গা পা ধুই মেলি আজৰি হ'ব আৰু তেনেকেই আৰু এতিয়া দিনটোলৈ কি হয় নাজানো আৰু দেখুৱাই থাকিম বাৰু কি হয় কি নহয় পানী তুলিব যাব ৰেডি হৈছোঁ আৰু মনটো কিবা ইমান বেয়া লাগিছে গোটেই পানী সোমাই গৈছে ভিতৰত দাদাই মানে একদম কালি সেই মানে দৌৰিয়ে আছে মানে কালিৰ পৰা নিয়মখিনিতো কৰিব লাগিব নিয়মৰ সেইখিনিতো কৰিব লাগিব গতিকে এতিয়া পানী তুলিব যাব পানী তোলাৰ পাছত পূজা আৰম্ভ হ'ব আৰু
বাহিৰত পূজা হৈ আছে আৰু আচৰিত ধৰণে বতৰটো ভাল কৰিছে আৰু আমি এয়া ভণ্টি বা আমি আটাই কেইজনী মানে চাৰিজনী ছোৱালী লগ লাগিছোঁ আৰু পূজা বুলি আৰু এইখিনিতে কি হ'ল এয়া হৈছে মোৰ ককা মানে আইতাৰ ভায়েক মানে আইতা ইমান বেছি আচৰিত হৈ গৈছে ককাক দেখি মানে এক্সপেক্টেই কৰা নাছিল যে ককা আহিব বুলি বা ককা কেনেকৈ হঠাতে লগ পাম বুলি কাৰণ তেওঁলোকৰতো তেনেকৈ একো যোগাযোগ নহয়েই এনেকৈ হঠাতে আহি ওলাওঁতে মানে আইতা একদম আচৰিত হৈ গ'ল পূজা শেষ হৈছে আৰু প্ৰায় এতিয়া হেৰি পেহীহঁতো আহি পালে তেজপুৰৰ পৰা ৰাতিপুৱাৰ পৰা মানে পানী তোলাৰ পৰা এনেকেই থাকিলোঁ এক ছেকেণ্ড মানে টাইম পোৱা নাই কাপোৰ কানি চেঞ্জ কৰি নতুন কাপোৰ পিন্ধি থকাটো দূৰৰে গতিকে এতিয়াহে পিন্ধো আৰু এতিয়া মানে অকণমান আজৰি আৰু এতিয়া চাহ দিয়া কামটো থাকিব আৰু খালি এইযোৰ পিন্ধিম এতিয়া পিন্ধিব নাপাম বুলিয়ে ভাবিছিলোঁ মই বোলে আজি আৰু নতুন কাপোৰ পিন্ধাটো হৈছে আৰু এনেকেই থাকিব লাগিব গোটেই দিনৰ দিনটো বুলি নাই তেতিয়াহ'লে এতিয়া অকণমান আজৰি হৈছে যেতিয়া কাপোৰযোৰ সলাই লওঁ চবেই নতুন নতুন কাপোৰ পিন্ধি আছে ন মই একদম ঘৰত থকাৰ নিচিনাকৈ আছোঁ কাপোৰযোৰ পিন্ধিলোঁ পিন্ধি দুই এখন কামো কৰি আহিলোঁ আহি আকৌ এতিয়া ভিডিঅ' কৰিছোঁ কেনেকুৱা লাগিছে ক'ব কাপোৰযোৰ মোৰতো পিন্ধি ভালেই লাগিছে খুব আৰু দেখাত কেনেকুৱা লাগিছে সেইটো আপোনালোকে ক'ব অকণি পেহী হৈ বহি আছে এবাৰ দেখুৱাই আছোঁ এইখিনিতে ভণ্টিক মই ফটো উঠিবলৈ মাতি আছিলোঁ কাৰণ যিহেতু আমি উৎসৱ পাৰ্বণতহে এনেকৈ আটাইখিনি ঘৰৰ ল'ৰা ছোৱালী লগ হওঁ সেইকাৰণে ভাবিলোঁ ফটো কেইখনমান উঠোঁ আৰু প্ৰথমে এয়া মই আৰু বুটামণি তাৰপাছত এয়া বা ভণ্টি দুজনী আৰু ডাঙৰ দাদা আৰু এয়া হৈছে ডাঙৰ দা আৰু সৰু দা আৰু ইহঁত দুইটাৰ লগত মই উঠিছোঁ আৰু এয়া বা আৰু ভণ্টি আৰু মই আৰু এয়া মা বা আৰু ভণ্টি দুজনী এয়া খুৰী আৰু এয়া খুৰা খুৰাৰ তিনিজনী ছোৱালী আৰু এতিয়া পূজাও শেষ হ'ল আৰু ওজাপালিয়ে শেষবাৰৰ বাবে ওজাপালি উঠিব বলক চাওঁ বাজিছে সন্ধিয়া 7টা আৰু মোৰ ভাগৰত একদম মুখ চাব নোৱাৰা অৱস্থা হৈ আছে কিন্তু এতিয়াহে অকণমান মানুহৰ ভিৰটো বেছি হৈছে কাৰণ অফিচ থকা মানুহখিনিয়ে সন্ধিয়া সময়তহে আহে তাৰ মাজতে ইয়াকো অকণমান মৰম কৰি দিছোঁ নহ'লে একদম চিঞৰি থাকে মুখ দেখিলেই সেইকাৰণে অকণমান মৰম কৰি দিয়াৰ পাছতহে মানে শান্তি আৰু গুড মৰ্ণিং আজি হৈছে নেক্সট ডে আজি অকণ দেৰিকৈ উঠিলোঁ 7:30 বজাত উঠিলোঁ উঠি এইবিলাক চব এফালৰ পৰা ঠিক ঠাক কৰিব লৈছোঁ আৰু পাকঘৰটো হৈ গ'ল পূৰা চাফা আৰু এতিয়া এনেকৈ বেডৰুমকেইটা কৰিম তাৰপাছত একদম বাহিৰলৈকে কৰি যাম আৰু এফালৰ পৰা সেইখিনি দায়িত্ব মোৰ আৰু বাকী মা খুৰী আৰু কাম কৰা মানুহ এজনী আহিছে তেওঁলোকে বাহিৰৰ গোটেই বাচন বৰ্তন পূজাৰ বাচন এইবিলাক চব তেওঁলোকে ধোৱা মেলা কৰিছে বাহিৰৰবিলাক চাফ চিকুণ কৰিছে দাদাহঁতে পেণ্ডেলৰখিনি কৰিছে মানে চবৰে ভাগ ভাগ আৰু এতিয়া মই গোটেই আমাৰ ঘৰ মানে অৱস্থা নাই আৰু কালি আৰু জানি আৰু পূজাৰ কথা গতিকে এতিয়া আৰু এইবিলাক গোটেইখিনি চাফা কৰি লওঁ মই আজি একদম পুৰা আমাৰ ঘৰৰ ৰান্ধনি লাগি গৈছে সৰুদা আৰু বুটামণি দুইটাই দুফালে বনাই আছে আৰু খানা পুৰা খানা বনি আছে আৰু বাহিৰত বাকী কাম মানে কৰি মেলি আজৰি আৰু ইয়াতে আঞ্জা পাতি কাটি মেলি খুৰী আৰু মই তেতিয়াই ৰেডি কৰি দিলোঁ আৰু এতিয়া আদা নহৰু খুন্দা বিভাগত আছিলোঁ সেইখিনিও কমপ্লিট হ'ল চব কৰি মেলি আজৰি এতিয়া মাংস টেষ্ট কৰিলোঁ বৰ ধুনীয়া হৈছে এতিয়া আমি আৰু 1-2 ঘণ্টামান ভিতৰত ভাতটো খাই আৰু অকণমান সময় ৰেষ্ট কৰি ওলাই দিম আৰু বতৰটো বহুত বেয়া আজি মানে বতৰটো এইকেইদিন বোলে বেয়া হৈয়ে থাকিব মোবাইলত মানে চাওঁতে গম পালোঁ তো গতিকে উপায় নাই আৰু ৰ'দ দিলেও বেয়া লাগে বতৰটো বৰষুণ দিলেও বেয়া লাগে ভাত খাই আজৰি হ'লোঁ আৰু আজি চব মানে ঘৰৰ মানুহে কৰিছোঁ যে একদম মানে অৱস্থা নাইকিয়া হৈ গৈছে একদম পুৰা ব্যস্ত
এতিয়া ভাত পানী কেতিয়া বাজিলে জানো, এতিয়া 5:30 বাজি গ'ল। এতিয়া যাম আমি তেজপুৰ, এতিয়া ওলাওঁ মানে এনেকৈ যাম আৰু। এতিয়া গাড়ী পৰা ক'তো নাৰামো, সেইকাৰণে এনেকৈয়ে মানে এই ড্ৰেছেৰে যাম আৰু। অত্যন্ত ভাগৰ লাগিছে, ভৰি হাতৰো অৱস্থা নাই, মানে চেণ্ডেল পিন্ধিব টাইম হোৱা নিচিনা। ভিডিঅ'টো আৰু ভিডিঅ' কৰাটো বাৰু দূৰৰে কথা, গতিকে আজি যাওঁ আৰু আজিৰ ভিডিঅ'টো মানে শেষ কৰিলোঁ। কি দেখুৱাব পাৰিলোঁ নোৱাৰিলোঁ নাজানো, আৰু ভিডিঅ'টো একদম শেষলৈ চাই থকাৰ বাবে বহুত বেছি ধন্যবাদ। আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে।